সেকেন্ড টাইম ড্ৰোন উৰাবলৈ ট্ৰাই কৰি আছোঁ কেনেকুৱা হৈছে আপোনালোকে জনাব প্ৰেক্টিছে কৰি আছোঁ যেতিয়া মই এক্সপাৰ্ট হৈ যাম নিশ্চয় বহুত ভিডিঅ' এই ড্ৰোনৰ যোগেদি ল'ম আৰু আপোনালোকক দেখাম কেনেকুৱা হৈছে জনাব নৱইণ্টাবাদ চেনেলৰ আন্টা ব্লগত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই বাৰ চেনেলত গৰু ঘিউৰ ৰেচিপি এটা লৈ আহিছোঁ গাখীৰৰ সৰেৰে কেনেকৈ ঘিউ প্ৰস্তুত কৰিব পাৰি গতিকে ৰেচিপিটো চাওঁ ঘি বনাবলৈ আমাক তেনেকৈ বিশেষ উপকৰণ নালাগে মাত্ৰ এটাই উপকৰণ লাগে এইটো হৈছে আপোনাৰ গাখীৰৰ সৰ এয়া মই প্ৰায় 12-13 দিনমানৰ গাখীৰৰ সৰ জমা কৰি ফ্ৰিজাৰত ৰাখি থৈছিলোঁ 2 লিটাৰমান গাখীৰৰ হ'ব এদিনত 2 লিটাৰ গাখীৰ গৰম কৰি আপোনালোকে তাৰ যেটো হৰ হয় এই হৰটো কাটি পেলাই আপোনালোকে ফ্ৰিজাৰত এনেকৈ জমা কৰি ৰাখি গৈ থাকিব এনেকৈ মোৰ প্ৰায় এবাটিমান হৈছে এতিয়া এইখিনি মই কেৰাহীত দিম চাওক মই হৰখিনি ইয়াত দি দিছোঁ পুৰা গুড বান্ধি আছে কাৰণ এইটো মই ফ্ৰিজাৰত ৰাখিছিলোঁ আৰু এনেকৈ ইয়াত ৰাখি থৈ দিম গেছৰ ফ্লেমটো একেবাৰে লো কৰি দিম আৰু ইয়াক 15-20 মিনিট মানৰ কাৰণে এনেকৈ ৰাখি থৈ দিম আমি একো কৰিব নালাগে তাৰপিছত লৰাম আমি 15-20 মিনিট যোৱা চাওক মই গাখীৰৰ সৰখিনি গেছত পাতি থোৱাৰ প্ৰায় 45 মিনিটছ মান হ'ল এতিয়া মই এইখিনি কন্টিনিউয়াছ লৰাই থাকিব লাগিব নহলে তলত লাগি ধৰিব চাওক প্ৰায় 20 মিনিটছ মান পিছত সৰখিনি দেখিবলৈ এনেকুৱা হৈছে এয়া চাওক লাহে লাহে ঘি বিলাক সেপাৰেট হ'ব আৰম্ভ কৰিছে এইখিনি মই 4-5 বাৰ মান মাজে মাজে লৰাই দিছিলোঁ এই সময়ছোৱাত এইখিনি আকৌ মই এনেকৈ ৰাখি দিম গেছৰ ফ্লেমটো একেবাৰে লো কৰি ৰাখিছোঁ এনেকৈ আৰু প্ৰায় 20 মিনিটছ মান ৰাখি দিওঁ পুৰা 60 মিনিট পিছত চাওক এইখিনি দেখিবলৈ এনেকুৱা হৈছে এয়া চাওক লাহে লাহে ঘি বিলাক ওলাব ধৰিছে এয়া চাওক এয়া প্ৰায় এঘণ্টামান হৈ যোৱাৰ পিছত সৰখিনি এনেকুৱা ৰূপ লৈছে এয়া চাওক ঘি বিলাক আমাৰ ভিজিবল হৈছে এতিয়া এয়া দেখিছেনে আপোনালোকে চাওক ফাইনালি আমাৰ ঘি ৰেডি হৈ গ'ল এয়া ইমানখিনি হৈছে আপোনালোকেও ঘৰত এবাৰ বনাই ট্ৰাই কৰি চাব পাৰে আৰু কমেণ্টত জনাব কেনে পায় হেল্ল' এভৰিৱান আপোনালোকে নিশ্চয় ঘৰতে কেনেকৈ ঘি প্ৰস্তুত কৰিব পাৰে মোৰ ভণ্টিৰ পৰা চালে আৰু আগতেও নিশ্চয় দেখিছে ভণ্টিয়ে বিভিন্ন ৰেচিপি মোৰ চেনেলত দি থাকে গতিকে চিনি পাইছে নিশ্চয় নতুনকৈ ইন্ট্ৰডাকশ্যন দিয়াৰ দৰকাৰ নাই ঘৰতে ট্ৰাই কৰি চাব ভাল গাখীৰ হ'লে সৰটো কাটি থ'ব আৰু ধুনীয়াকৈ ঘৰত ঘি বনাই ল'ব
আজি মই আপোনালোকৰ লগত আৰু এটা বস্তু শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ মোৰ এইফালে অলপ পিগমেণ্টেশ্যন হৈছিলে অলপ ডিপ পিগমেণ্টেশ্যনেই হৈছিলে তাৰপিছত মই এটা ইউটিউবতে বা এজনীৰ চেনেল এটাত মই কিউৰ স্কিন বুলি এটা এপৰ বিষয়ে জানিব পাৰিলোঁ মই ভাবিলোঁ আপোনালোককো শ্বেয়াৰ কৰি দিওঁ কাৰোবাৰ যদি স্কিন প্ৰব্লেম হেয়াৰ প্ৰব্লেম বা বডিৰ কিবা প্ৰব্লেম আছে তেওঁলোকে নিশ্চয় উপকৃত হ'ব কাৰণ মই 1 মান্থ ইউজ কৰিলোঁ আৰু ইউজ কৰি পেলাই যথেষ্ট ভাল পালোঁ সেইটো কাৰণে ভাবিছোঁ যে আপোনালোককো মই শ্বেয়াৰ কৰি দিওঁ কিউৰ স্কিনটো প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব নহ'লে মই লিংকটো দি দিম আপোনালোকে ডাউনলোড কৰি ল'ব ডাউনলোড কৰি লোৱাৰ লগে লগে ধুনীয়াকৈ আপোনালোকৰ স্কিনত আহি যাব আৰু সেইটোত ক্লিক কৰি দিলেই গোটেই ইনষ্ট্ৰাকশ্যনবিলাক আপোনালোকে ফ'ল' কৰিব আপোনালোকৰ ফেচ যদি স্কিনৰ প্ৰব্লেম হয় তেনেহ'লে ফ্ৰণ্ট ফেচ আৰু ছাইড ফেচৰ তেওঁলোকে পিকচাৰ কেপচাৰ কৰিব কৰি পেলাই তেওঁলোকে তাৰ ওপৰত ষ্টাডি কৰি পেলাই আপোনালোকক যিটো দৰকাৰ হয় সেইমতে মেডিচিন দিব দিয়াৰ পিছত ধুনীয়াকৈ আপোনালোকে মানে অভাৰ ফোন কথা পাতিব পাৰিব নিজৰ ডক্টৰৰ লগত আৰু তেওঁলোকৰ লগত চেট কৰিব পাৰিব তেওঁলোকে ৰিভিউবিলাক চাবও পাৰিব তেওঁলোকৰ ভিডিঅ'ও আছে আৰু তেওঁলোকে ফিডবেকো লয় কিন্তু ফোনত তেওঁলোকে 15 দিনৰ মূৰে আপোনালোকৰ লগত কথা পাতিব যে কিবা প্ৰব্লেম পাইছে নেকি কিবা সলনি কৰি দিব লাগিব নেকি ধুনীয়াকৈ সেইখিনি তেওঁলোকে কিন্তু কোঅপাৰেশ্যন কৰে মই সানি 1 মাহ হ'ল ভাল পাইছোঁ মোৰ বহুতখিনি পিগমেণ্টেশ্যন পাতলিছে সেইটো কাৰণে শ্বেয়াৰ কৰিলোঁ এনেকুৱা ধৰণৰ এটা কিটত আহে চাওক এয়া কিউৰ স্কিন লিখা আছে এই কিটটোতে মোৰ আচলতে স্কিনটো ডিপ পিগমেণ্টেশ্যনেই আছিলে সেইটো কাৰণে মোক 5টা প্ৰডাক্ট দিলে এইটো হৈছে ক্লিনজাৰ একদম খুব কম পৰিমাণৰ ইউজ কৰিব লাগে এইটো হৈছে ক্লিনজাৰ ধৰিব পাৰিছে নাই জানো এইটো ইউজ কৰিব লাগিব দিনে দুবাৰকৈ ৰাতিপুৱা এবাৰ আৰু ৰাতি শোৱাৰ আগত এবাৰ তাৰপিছত এটা পাইছিলোঁ মই এইটো হৈছে মইশ্চাৰাইজিং ক্ৰীম এইটো ৰাতিপুৱা আৰু যেতিয়া আপুনি মানে বিচাৰে তেতিয়া মই লিখি থৈছোঁ পাহৰি যাওঁ বুলি এভৰি মৰ্ণিং এনেকৈ লিখি থৈছোঁ এইটো হৈছে মইশ্চাৰাইজাৰ তাৰপিছত এটা পাইছিলোঁ মই SPF 50 ছানস্ক্ৰীণ এইটো কিউৰ স্কিনৰে প্ৰডাক্ট হয় এইবিলাক হৈছে একেবাৰে কেমিকেল ফ্ৰী সৰু ল'ৰা ছোৱালীও লগাব পাৰে এইটো পাইছিলোঁ মই ছানস্ক্ৰীণ তাৰপিছত মই দুটা বস্তু পাইছিলোঁ অনলি ফৰ পিগমেণ্টেড এৰিয়াত লগাবৰ কাৰণে এইটো ট্ৰিলুমা ক্ৰীম বুলি এটা অকণমানি ক্ৰীম দিছিলে এইটো জাষ্ট এটা ডটহে ইউজ কৰিব লাগে খুব কম পৰিমাণে ইউজ কৰিব লাগে অনলি ফৰ পিগমেণ্টেড এৰিয়াত 2 ঘণ্টাৰ কাৰণে 2 ঘণ্টাৰ পিছত ধুই পেলাব লাগিব ধুই পেলাই আপুনি মইশ্চাৰাইজ কৰিব লাগিব স্কিনটো ৰাতি লগাব লাগে 2 ঘণ্টা তাৰপিছত ধুই পেলাব লাগিব এইটো হৈছে এভৰি অল্টাৰনেট ডে লগাব লাগিব তাৰপিছত নেক্সট এইটো মই পাইছিলোঁ এইটো কোজিক প্লাছ ক্ৰীম এইটো কিউৰ স্কিনৰ প্ৰডাক্ট হয় এইটো অনলি ফৰ পিগমেণ্টেড এৰিয়া ইয়াত মই লিখি থৈছোঁ গম পাইছেনে পাহৰি যাওঁ বুলি মানডে ৱেডনেছডে ফ্ৰাইডে আৰু ছানডে এইটো লগাব লাগিব তাৰ অল্টাৰনেট ডে এইটো লগাব লাগিব অনলি ফৰ পিগমেণ্টেড এৰিয়াত একেবাৰে অকণমান জাষ্ট 1 পিঞ্চ মানে এটা ডটৰ সমান আপুনি লগাই পেলাই 2 ঘণ্টা থৈ দিব তাৰপিছত ধুই পেলাব তাৰপিছত স্কিনটো মইশ্চাৰাইজ কৰি পেলাব ভাল হয় বস্তু মই ভাল পাইছোঁ এইটো এনেকুৱা এটাত আহিছিলে এই ক্ৰীমটো এনেকৈ ইয়াত ভৰাই থোৱা আছে ইনষ্ট্ৰাকশ্যন মেনুখনো আছে ইয়াতে এনেকৈ মোৰ মুঠতে একেলগে 5টা প্ৰডাক্ট আহিছিলে আপোনাৰ স্কিন যদি মোতকৈ বেছি ডেমেজ নহয় তেনেহ'লে হয়তো 2টা বা 3টা প্ৰডাক্টেই হ'ব মোৰ এই 5টা প্ৰডাক্ট দিছিলে দামটো আছিলে 1499 টকা মানে 1500 আৰু 1500ৰ ৱৰ্থ পায় বুলিয়ে ক'ব পাৰি যিহেতু এইটো মেডিচিন টাইপৰ এটা বস্তু হয় নট কছমেটিক আৰু ইয়াতে কোনো কেমিকেল নাই আৰু ডক্টৰৰ লগত আপুনি ডাইৰেক্ট কথা পাতিব পাৰে আপোনাৰ হয়তো 2টা লাগিব পাৰে বা মই লগাইছোঁ বুলিয়ে যে আপোনালোকে লগাব সেইটো কথা নহয় কোনোবাই যদি কিবা প্ৰব্লেম পাই আছে স্কিনৰ তেতিয়া তেওঁলোকে ইউজ কৰিব পাৰে মই সেইটো কাৰণে শ্বেয়াৰ কৰিলোঁ আৰু বিশেষকৈ ইয়াত ভাল কথাটো হৈছে যে ডক্টৰৰ লগত আপুনি ডাইৰেক্ট অভাৰ ফোন কথা পাতিব পাৰে বা মানে চেট কৰিব পাৰে আৰু আপোনাৰ ডায়েট লিষ্ট দি দিয়ে আপোনাৰ মানে কিবা বেমাৰৰ হিষ্ট্ৰী আছে নেকি সেইখিনিও ধুনীয়াকৈ সোধে আৰু আপোনাৰ ফিডবেক লয় গতিকে সুবিধা আৰু যেহেতু মানে কেমিকেল ফ্ৰী হয় সাইড এফেক্ট নাই কাবাৰ যদি কিবা তেনেকুৱা চুলিৰ প্ৰব্লেম হৈছে বা বডিৰ স্কিনৰ প্ৰব্লেম হৈছে বা গালৰ স্কিনৰ প্ৰব্লেম হৈছে তেতিয়াহ'লে নিশ্চয় ট্ৰাই কৰি চাব পাৰে 1500 টকা ৱৰ্থ বাই বুলি ভাবিছোঁ মই মোৰ খালি মোৰ মইশ্চাৰাইজাৰ ক্ৰীমটো মানে অকণমান বেছি স্কিনখন অকণমান ড্ৰাই টাইপ লাগিছিলে মানে বেছি অইলি স্কিনৰ কাৰণে এইটো বেছি ভাল হ'ব মোৰ ইমান অইলি নহয় সেইটো কাৰণে অকণ ড্ৰাই নিচিনা হৈ গৈছিলে কিন্তু বাকী যিটা পিগমেণ্টেশ্যনত লগাবলৈ দিছে 2 ঘণ্টাৰ মূৰে ধুই দিব দিছে সেইকেইটা কিন্তু মোৰ কামত আহিছে পাতলিছে মোৰ পিগমেণ্টেশ্যনটো মই সেইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু মই প্ৰচিডিউৰটো দেখাই দিম কেনেকৈ আপোনালোকে ডাউনলোড কৰিব বা কিখিনি বস্তু আছে আপোনালোকে ক্লিক কৰি গ'লে নিজেই পাৰিব এপটো ডাউনলোড কৰাৰ পিছত চাই লওঁ আহক তেনেহ'লে প্লে ষ্ট'ৰত প্ৰথমে কিউৰ স্কিন এপটো ডাউনলোড কৰি ল'ব এইদৰে আপোনালোকৰ স্কিনত আহি যাব ডাউনলোড কৰাৰ পিছত তাতে ক্লিক কৰি দিব কিউৰ স্কিন এপটোত তাৰপিছত পেজটো অ'পেন হ'ব অ'পেন হোৱাৰ পিছত এনেকৈ কিউৰ স্কিন বুলি আহি যাব
তাৰপিছত নেক্সট পেজটো অ'পেন হ'ব তাতে আপোনালোকৰ কিহৰ কাৰণে প্ৰব্লেম হৈছে সেইখিনি আপোনালোকে এনেকৈ আহি যাব পেজটো আপোনাৰ স্কিনৰ প্ৰব্লেম নে কিহৰ প্ৰব্লেম এইখিনি আহিব মই যিহেতু স্কিনৰ প্ৰব্লেমৰ কথা কৈছিলোঁ কাৰণে মোৰ পেজটোত এই স্কিনৰ দৰৱকেইটা আহিছে তাৰপিছত নিড হেল্প উইথ ইয়'ৰ ব্ৰেগিমেন আহিব ফেচ হেয়াৰ বডি কিহৰ প্ৰব্লেম আপোনালোকৰ সেইখিনিৰ ওপৰত সেইটো ক্লিক কৰিব যদি হেয়াৰৰ হয় হেয়াৰত ক্লিক কৰিব তাৰপিছত এবাউট মাই ডক্টৰ কোনজন ডক্টৰ কেনেকুৱা ডক্টৰ সেই ডক্টৰ মোৰ ডক্টৰ আছিলে প্ৰিয়ংকা যাদৱ তাৰপিছত তেওঁৰ গোটেই হিষ্ট্ৰী কোৱালিফিকেশ্যন গোটেইখিনি আপোনালোকে পঢ়িব পাৰিব এপটোত তাৰপিছত নেক্সট লুকিং ফৰ ইনষ্ট্ৰাকশ্যনত আপোনালোকে চাব পাৰে এনেকৈ এই প্ৰডাক্টকেইটা আহিব কিমান পৰিমাণে ইউজ কৰিব লাগিব গোটেই ডিটেইলছটো আপোনালোকে এইটো পেজত পাই যাব যদি স্কিনৰ আপোনালোকে চুজ কৰে তাৰপিছত আপোনালোকে তেনেকৈ ক্লিক কৰি গ'লে আপোনালোকে গোটেই ডিটেইলছটো ইয়াতে পাই যাব প্ৰডাক্টবিলাক কেনেকৈ কোনটো টাইমত ইউজ কৰিব লাগিব এভৰিথিং ডিটেইল লিখা আছে ইয়াত আৰু প্ৰডাক্টকেইটাৰ ডিটেইলবিলাক ইয়াত ধুনীয়াকৈ আপোনালোকে পঢ়িবলৈ পাব ক্লিক কৰি গ'লেই হ'ল গোটেইখিনি আপোনালোকে ধৰিবই পাৰিব কি আছে তাৰপিছত কিছুমান ৰিভিউ আছে ভিডিঅ'জ আছে সেইখিনি আপোনালোকে পঢ়ি চাব পাৰিব ৰিভিউবিলাক আৰু মোৰ যিখিনি চেট আছিলে এইখিনি ধুনীয়াকৈ আপোনালোকে কনভাৰচেশ্যন কৰিব পাৰিব তাৰপিছত মোৰ ডায়েট লিষ্ট তেনেকৈ দি দিছিলে কি ডায়েট ল'ব লাগিব স্কিনৰ কাৰণে সেইখিনিও তেওঁলোকে ধুনীয়াকৈ দি দিছিলে সেই গোটেই এনেকৈ কথা পাতিব পাৰিব আপোনালোকে যিমান কুৱেশ্যন সুধে ধুনীয়াকৈ সুধিব পাৰিব অ'ভাৰ ফোনো আপোনালোকে তেওঁলোকৰ লগত কথা পাতিব পাৰিব তাৰপিছত আপোনালোকে এই ফ্ৰণ্ট ফেচ ছাইড ফেচ এইকেইটাত ক্লিক কৰি দিলে নিজে তেওঁলোকে আপোনালোকৰ ফেচটো কেপচাৰ কৰি লয় মোবাইলটো কেমেৰাটো যদি মুখত ৰাখে আৰু চুলিৰ কাৰণেও এনেকৈ কেপচাৰ কৰি লয় তেওঁলোকে তাৰপিছত চাই পেলাই সেইমতে আপোনালোকক কিটটো দিব যে কোনটো আপোনালোকৰ দৰকাৰ হ'ব আৰু বিশেষ নাই তেনেহ'লে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভাল লাগিলে লাইক এটা কৰি দিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যিসকলে নতুনকৈ মোৰ চেনেললৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ নতুন আহিব লগা কণ্টেণ্ট আপোনালোকে তেতিয়া পাই থাকিব লগতে বেল আইকনটো হিট কৰি অল কৰি থ'ব আজিলৈ আহোঁ তেনেহ'লে বাই বাই